এফালে পুলিচে সোনকালে FIR ল'ব নিবিচাৰে আৰু আপুনি যদি FIR দিব বিচাৰে কয় যে আমাৰ থানাৰ অন্তৰ্গত নহয়, আপুনি এটা কাম কৰক, সব পুলিচ ষ্টেচনলৈ যাওক আৰু আপোনাক এনেকৈ বাৰে বাৰে ঘূৰিব লগা হয় পুলিচ ষ্টেচনলৈ। কিন্তু এতিয়াৰ পৰা আৰু এনেকা নহয়। আমি সকলোৱে জানো 1 জুলাই 2024 চনত ভাৰতত 3খন নতুন আইন আহিছে, অৰ্থাৎ পুৰণি IPC, CrPC আৰু ইণ্ডিয়ান এভিডেন্স এক্টক BNS আৰু BNSS আৰু BSB নাম দিয়া হয়। তাৰ ভিতৰত CrPC যাক BNSS অৰ্থাৎ ভাৰতীয় নাগৰিক সুৰক্ষা সংহিতা বুলি কওঁ, তাৰ ভিতৰত আটাইতকৈ ডাঙৰ চেঞ্জটো আনিল সেকশন 173 FIR ৰ ক্ষেত্ৰত, আৰু এটা নতুন কনসেপ্ট আনিলে যাক কোৱা হয় জিৰো FIR বুলি। মানে এতিয়াৰ পৰা আপুনি দেশৰ যিকোনো ঠাইত গৈ যিকোনো পুলিচ ষ্টেচনত গৈ আপোনাৰ FIR দিব পাৰিব। ফৰ এক্সাম্পল, মই এতিয়া আছো গুৱাহাটীত আৰু মোক হুজাই থানাৰ অন্তৰ্গত যিকোনো এক কগনিজেবল অফেন্সৰ FIR দিব লাগে, তেতিয়া মোৰ ওচৰৰ অৰ্থাৎ দিছপুৰ পুলিচ ষ্টেচনত গৈ মই FIR দিব পাৰিম আৰু সেই পুলিচ অফিচাৰ ইয়া অধিকাৰী মানা কৰিব নোৱাৰে। আপুনি যেতিয়া তালৈ যাব তাত এখন জিৰো FIR ল'ব আৰু অধিকাৰী সেই FIR খনক আপোনাৰ সেই অফেন্স হোৱা থানালৈ পঠিয়াব, কিন্তু FIR ল'বলৈ মানা কৰিব নোৱাৰে। এনেধৰণৰ আইনৰ কথাবোৰ একেবাৰে সহজ ভাষাত বুজিবলৈ ৰিয়েলিটি লেন্স ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰি থব। আচ্ছা, এই কগনিজেবল আৰু নন কগনিজেবল অফেন্সবোৰ কি হয় জানেনে? আৰু যদি সেই অফিচাৰে FIR নলয় তেনেহলে কি কৰিব? তাৰ ওপৰত ভিডিঅ' লাগিলে কমেন্ট কৰিব আৰু এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি থব। ধন্যবাদ। জয় আই অসম।